হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি লাখপতি বাইদেউ অৰ্থাৎ মহিলা উদ্যমিতা আঁচনিৰ বাবে এপ্লাই কৰিছিলে তেন্তে 2000 টকাৰ লিষ্টটো ইতিমধ্যে প্ৰকাশ পাইছে। কেনেকৈ লিষ্টখন চেক কৰিব পাৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। প্ৰথমে আপোনালোকে ইয়াত চাব পাৰিছে যে মেম্বাৰ আই ডি নম্বৰ, মেম্বাৰ এন আৰ এল এম কোড, মেম্বাৰ নেম, এছ এইচ জি গ্ৰুপ, এছ এইচ জি গ্ৰুপ আই ডি নম্বৰ, ডিষ্ট্ৰিক্ট, ব্লক, পঞ্চায়ত সকলোবোৰ আপোনালোকে ইয়াত পাই যাব। এই লিষ্টখন আপোনাৰ হ'ল যোৰহাট সমষ্টিৰ হয় এই লিষ্টখন। এতিয়া সকলো সমষ্টিৰ এই লিষ্টখন মানে পাব্লিছ হোৱা নাই, যেতিয়া পাব্লিছ হ'ব মই আপোনালোকক নেক্সট এটা ভিডিঅ' বনাই যেতিয়া অফিচিয়েল ছাইটটো মানে মুকলি কৰি দিব মই আপোনালোকক দেখুৱাই দিম। আপোনালোকে যদি যোৰহাট সমষ্টি হয় তেন্তে লিষ্টখন ভিডিঅ' ডিছক্ৰিপশ্যনত এটা লিংক দি আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি এই লিষ্টখন চেক কৰি ল'ব পাৰিব আপোনাৰ নাম আছে নে নাই। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে, আৰু আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ' যেতিয়া, তেতিয়াহ'লে আপোনালোকলৈ ধন্যবাদ।